নমস্কাৰ। অকণমান ধেমালি ইউটিউব চেনেলৰ এটি বিশেষ ছিৰিজ আমনিৰ মাজত কিছু আমোদ পাৰ্ট ফ'ৰলৈ আপোনাক স্বাগতম জনাইছোঁ। আপোনালোকক এইখিনিতে জনাই থওঁ যে আজি আমাৰ এই ছিৰিজটোত কেইটামান আকৰ্ষণীয় হাতৰ দিয়া হৈছে, যিকেইটা হাতৰ আপোনালোকৰ 90% মানুহে নোৱাৰে, হয়তো 10% পাব জানিব পাৰে। গতিকে আপোনালোকে নিশ্চয় এই হাতৰকেইটা চাই জীৱনৰ কিছু আনন্দ অনুভৱ কৰিব পাৰিব। লগতে এইখিনিতে জনাই থওঁ যে আমাৰ অকণমান ধেমালি ইউটিউব চেনেলৰ পৰা এখনি প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। প্ৰতিযোগিতাখনৰ নাম হৈছে হাঁহিৰ প্ৰতিযোগিতা, কোন হ'ব হাঁহিৰ ৰজা। এই বিষয়ে হয়তো আপোনালোকে নিশ্চয় জ্ঞাত, আৰু যিসকলে গম পোৱা নাই তেওঁলোকক সংক্ষিপ্ত মই জনাই থওঁ যে এই প্ৰতিযোগিতাখনত আপোনালোকে 3 মিনিটৰ ভিতৰত হাঁহি অথবা হাঁহিৰ লগত জড়িত বা কমেডি ভিডিঅ' বা কৌতুক আমালৈ প্ৰেৰণ কৰিব লাগিব। আৰু আপোনালোকৰ বাবে এটি ভাল খবৰ যে এই প্ৰতিযোগিতাখনৰ জাজ আপোনালোকে নিজে হ'ব পাৰিব। আপোনালোকে ভোটযোগে এই প্ৰতিযোগিতাখনৰ বিচাৰ কৰিব পাৰিব। আৰু এই প্ৰতিযোগিতাখনত আমি 3টা প্ৰাইজ দিম, প্ৰথম, দ্বিতীয় আৰু তৃতীয়। আৰু প্ৰতিজন অংশগ্ৰহণকাৰীক আমি 1খনকৈ মানপত্ৰ প্ৰদান কৰিম। গতিকে আপোনালোকে দেৰি কিয় কৰিছে, অতি শীঘ্ৰে আপোনাৰ 3 মিনিটৰ ভিডিঅ'টো বনাওক আৰু আমাৰ হোৱাটছএপত পঠাওক। অধিক জানিবৰ বাবে ডিছক্ৰিপশ্যনত দিয়া লিংকটোত আপোনালোকে ক্লিক কৰি ভিডিঅ'টো চাই জানি লওক। তেনেহ'লে বলক অকণো দেৰি নকৰাকৈ আজিৰ ভিডিঅ'লৈ আগবাঢ়ো। হাবিৰ মাজত ৰাহৰ খুটা, গাই দুষ্ট, গাখীৰ মিঠা। কওকচোন বন্ধুসকল, উত্তৰটোনো কি? উত্তৰটো হ'ল মৌ। বন্ধুসকল, আপোনালোকে জানিছিলনে? যদি জানিছিল প্লিজ এটা লাইক কৰি জনাই দিব। মামাহঁতৰ বাৰীত গ'লো, ফুল দেখি চমক খালো, ফুলক গেলি মেলিলো হাত, ফুল গ'ল অথৰ হাত। কওকচোন বন্ধুসকল, উত্তৰটোনো কি? উত্তৰটো হ'ল জুনুকা পৰুৱা। জানিছিলনে বন্ধুসকল? ডুবাই গ'লো, ডুবাই গ'লো, বগা নাড়ী ওলাই গ'লো। উত্তৰটো হ'ল বেজী আৰু বগা সূতা। তেনেহ'লে এতিয়া আমি 4 নম্বৰ হাতৰটোলৈ আগবাঢ়িছোঁ। কেঁচাতে তাল তুল, পকিলে গৰম, কি হওঁ মই, কওকচোন আপোনালোকে। উত্তৰটো হ'ল মাটিৰ সামগ্ৰী। জানিছিলনে বন্ধুসকল আগতে? জন্ম হওঁ মাটিত, চিৰদিন পানীত, কি হওঁ মই, কওকচোন আপোনালোকে। উত্তৰটো হ'ল নাও অৰ্থাৎ নৌকা। তেনেহ'লে আজি আমি বনাচ হাতৰটোলৈ আগবাঢ়িছোঁ। তাৰ আগতে আজি আমাৰ হাতৰটোৰ আপোনালোকে কেইটা শুদ্ধ উত্তৰ পাৰিছিল প্লিজ কমেণ্ট কৰি আমাক জনাই দিয়ক। তেনেহ'লে বলক বনাচ হাতৰটোলৈ আগবাঢ়ো। কওকচোন বন্ধুসকল, কি ফুল বছৰত এদিন ফুলে? যিসকল বন্ধু বান্ধৱীয়ে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ আমাক কমেণ্ট কৰি জনাব, তেওঁলোকৰ প্ৰথম 5জনৰ নাম আমি পৰৱৰ্তী ভিডিঅ'ত উল্লেখ কৰিম। আৰু আমাৰ যোৱা সপ্তাহৰ বনাচ প্ৰশ্নটো আছিল এনেকুৱা, ৰামৰ জন্মদিন এনেকুৱা এটা বিশেষ তাৰিখত, আৰু এইবাৰ তাৰ বাৰ্থডে পাৰ্টিলৈ বহুতো পৰিয়ালক নিমন্ত্ৰণ জনালে, কিন্তু বহুতো মানুহে তাৰ জন্মদিন বুলি বিশ্বাস কৰা নাছিল। আচলতে ৰামৰ জন্মদিন এনেকুৱা কোনটো তাৰিখত যিটো মানুহে সহজে বিশ্বাস কৰিব পৰা নাছিল? উত্তৰটো হ'ল 1 এপ্ৰিল অৰ্থাৎ এপ্ৰিল ফুল। কিয়নো এই দিনটোত আমি ইজনে আনজনক মিছা কথা কৈ কিছু ধেমালি কৰোঁ, আৰু সেয়েহে বহুতো মানুহে ভাবিছিল যে ৰামৰ জন্মদিন বুলি ৰামে মানুহক প্ৰেম কৰিবৰ কাৰণে মিছাকৈ বাৰ্থডে পাৰ্টিলৈ নিমন্ত্ৰণ জনাইছিল। তেনেহ'লে বন্ধুসকল, আৰু যিসকল বন্ধু বান্ধৱীয়ে এই প্ৰশ্নটোৰ কিছু অশুদ্ধ উত্তৰ দিলে তেওঁলোককো মই বহুখিনি জ্ঞাপন কৰিছোঁ, কিয়নো আপোনালোকৰ আকৰ্ষণৰ বাবে, আপোনালোকে ভাল পোৱাৰ বাবে আমি এই ছিৰিজটোলৈ আগবাঢ়িব পাৰিছোঁ। তেনেহ'লে এই প্ৰশ্নটোৰ আমাক শুদ্ধ উত্তৰ বহুতো বন্ধু বান্ধৱীয়ে কমেণ্ট কৰি জনাইছিল। তাৰ ভিতৰত কিছু হ'ল প্ৰিয়ংকা ঠাকুৰীয়া, শচীন্দ্ৰ বৰ্মন, কুণাল ৰঞ্জন কৌশিক এণ্ড অলক ৰঞ্জন মেথি। শুভেচ্ছা আৰু শুভকামনা জনালোঁ বিজয়ী প্ৰতিযোগীলৈ। ধন্যবাদ আপোনালোকৰ জীৱনৰ বহুমূলীয়া সময় খৰচ কৰি এই ভিডিঅ'টো চোৱাৰ বাবে।